পূৰ্বতকৈ অধিক বেগেৰে ঘূৰিছে নেকি পৃথিৱী? পৃথিৱীৰ ঘূৰ্ণন গতিত তাৰতম্য পৰিলক্ষিত কৰিছে বৈজ্ঞানিকসকলে। এক ঐতিহাসিক দিনৰ সাক্ষী হ'ল বিশ্ববাসী। আপুনি ঠিকেই শুনিছে, পৃথিৱীৰ আটাইতকৈ ছুটি দিনটো ইতিমধ্যে পাৰ কৰিলে বিশ্ববাসীয়ে। অৰ্থাৎ পূৰ্বৰ সকলো ৰেকৰ্ড ভংগ কৰি নিজ কক্ষপথত সবাতোকৈ দ্ৰুত গতিৰে ঘূৰিলে পৃথিৱীখন। 29 জুন 2022। সাধাৰণতে পৃথিৱীয়ে নিজৰ কক্ষপথত সূৰ্যৰ চাৰিওফালে সম্পূৰ্ণ এপাক ঘূৰিবলৈ 24 ঘণ্টাৰ সময় লয়। কিন্তু বিগত 29 জুনত 24 ঘণ্টা পাৰ হ'বলৈ প্ৰায় 1 মিনিট 59 মিলিছেকেণ্ড সময় বাকী থাকোঁতেই পৃথিৱীয়ে নিজৰ কক্ষপথত সম্পূৰ্ণ এপাক ঘূৰ্ণন সম্পূৰ্ণ কৰিলে। 1970 দশকত বৈজ্ঞানিকসকলে পাৰমাণৱিক ঘড়ীৰে পৃথিৱীৰ ঘূৰ্ণন গতি জোখা আৰম্ভ কৰিছিল। ইয়াৰ পিছতে বিশ্বাস কৰা হৈছিল যে পৃথিৱীৰ ঘূৰ্ণন গতি ক্ৰমান্বয়ে স্তিমিত হৈ আহিছে। কিন্তু চলিত 29 জুনত দেখা গ'ল যে পূৰ্বৰ সকলো ৰেকৰ্ড ভংগ কৰি 24 ঘণ্টালৈ 1 মিনিট 59 মিলিছেকেণ্ড বাকী থাকোঁতেই পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে সম্পূৰ্ণ এপাক ঘূৰ্ণন সম্পূৰ্ণ কৰিলে। 1960 চনৰ পিছত 2020 চনত মুঠ 28টা সবাতোকৈ ছুটি দিন পৰিলক্ষিত হৈছে। 2021 চনৰ সৰ্বাতোকৈ ছুটি দিনটো 2020ৰ তুলনাত কিছু দীঘল পৰিলক্ষিত হৈছিল। পূৰ্বৰ এই সকলো ৰেকৰ্ড ভংগ কৰি 2022 চনৰ 29 জুলাই তাৰিখটো ইতিহাসৰ আটাইতকৈ ছুটি দিন হিচাপে অন্তৰ্ভুক্ত। কিন্তু কিয় অধিক বেগেৰে ঘূৰিবলৈ লৈছে পৃথিৱী? বিশ্বৰ শীৰ্ষ বৈজ্ঞানিকসকলৰ মতে অধিক হাৰত পৃথিৱীৰ হিমবাহ অৰ্থাৎ গ্লেচিয়াৰসমূহ গলিবলৈ লোৱাৰ বাবে বৃদ্ধি হৈছে পৃথিৱীৰ ঘূৰ্ণন গতি। ভূমিকম্পৰ গতিবিধিৰ কাৰণেও তাৰতম্য হ'ব পাৰে পৃথিৱীৰ ঘূৰ্ণন গতি। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।